যোৱাকালি যোনটো অসম চৰকাৰৰ কেবিনেট সিদ্ধান্তত এই ৰূপসী বিমানবন্দৰখন আমাৰ মহান ব্যক্তি গুৰুদেৱ কালীচৰণ ব্ৰহ্মৰ নামত যে নামকৰণ কৰা হ'ল, সেইটোকে আমি ধন্যবাদ জাচিছোঁ অসম চৰকাৰৰ তথা আমাৰ বি টি আৰ প্ৰধান প্ৰমোদ বড়ো আমি ধন্যবাদ জাচিছোঁ। আৰু এই বিমানবন্দৰখন পুনৰাই চালু কৰাৰ যে আঁৰৰ ব্যক্তি আছিলে এটা সময়ত আমাৰ বৰ্তমানৰ কেবিনেট মন্ত্ৰী ইউ জি ব্ৰহ্ম ছাৰকে আমি ধন্যবাদ জাচিছোঁ। তাৰ কথা হ'ল খালি নামাকৰণ কৰি পেলাই কামটো শেষ নকৰি পেলাই এই যে এই বিমানবন্দৰখন এই নামনি অসমৰ আৰু তথা বি টি আৰ অঞ্চলৰ একমাত্ৰ বিমানবন্দৰ, সেই বিমানবন্দৰখন যাতে পুনৰাই চালু কৰিব পাৰে সেইটো আমি দাবী জনাইছোঁ। আৰু আমি জানামতে যে গ্ৰাউণ্ড ষ্টাফৰ যি প্ৰব্লেম, সেই গ্ৰাউণ্ড ষ্টাফৰ প্ৰব্লেমটো যাতে যি কোম্পানীৰ যে গ্ৰাউণ্ড ষ্টাফৰ ৰেডি আছে এইটো মেনেজ কৰি পেলাই হ'লেও যাতে এই সৰু এটা গ্ৰাউণ্ড ষ্টাফৰ কাৰণে যে বিমান চলাচলটো বন্ধ হ'ব লাগে সেইটো আমি বিচৰা নাই। আমাৰ চৰকাৰক আমি সেইটোকে দাবী জনাইছোঁ যে বৃহত্তৰ অঞ্চল, নামনি অসমৰ বৃহত্তৰ অঞ্চল আৰু ওচৰ চুবুৰী আমাৰ ষ্টেট যে আছে বেংগল মেঘালয় এই অঞ্চলৰ ৰাইজৰ যাতে সুবিধা, এই যাতায়াতৰ সুবিধাটো যাতে পুনৰাই পাব পাৰে সেইটোকে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ। কেবিনেট সিদ্ধান্তটোত আমি অত্যন্ত সুখী, আমাৰ সমাজখন অত্যন্ত সুখী, চবেই সকলো জাতি জনগোষ্ঠী সুখী হৈছে যে গুৰুদেৱ কালীচৰণ ব্ৰহ্মৰ নামত ৰূপসী বিমানবন্দৰখন নামকৰণ কৰিবলৈ যিটো চৰকাৰৰ যিটো সিদ্ধান্ত, এই সিদ্ধান্ত আমি অতিকৈ আদৰণি জনাইছোঁ আৰু চৰকাৰলৈ আন্তৰিক ধন্যবাদ। কিন্তু এটা কথা যে বিমান উৰাটো বন্ধ হৈ আছে, তাৰ বাবে ৰাইজ সমাজ আমাৰ খুবেই দুখিত। আমাৰ এই অঞ্চলত খুবেই উপকাৰ হৈছিলে, ৰূপসীত বিমান উৰি আমি ইফাল সিফাল যোৱাটো আমাৰ সহজ হৈ পৰিছিল। কিন্তু বৰ্তমান যে বন্ধ স্থগিত হৈ আছে তাৰ বাবে ৰাইজ দুখিত। বিমান সোনকালে উৰিব লাগে, অতি শীঘ্ৰে উৰিব লাগে, আমি চৰকাৰলৈ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়ালৈ আমি আবেদন জনাইছোঁ, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ আমি আবেদন জনাইছোঁ, বি টি আৰ প্ৰধান প্ৰমোদ বৰ ডাঙৰীয়ালৈ আমি আবেদন জনাইছোঁ, বিমান উৰাৰ ব্যৱস্থাটো তেওঁলোকে অতি শীঘ্ৰে যাতে কৰে এই ৰাইজৰ আহ্বান। যোৱাকালি যি অসম চৰকাৰে আমাৰ এই অঞ্চলৰ বড়ো সমাজৰ ধৰ্মগুৰু লগতে এই অঞ্চলৰ সমাজ সংস্কাৰক কালীচৰণ ব্ৰহ্মৰ নামত সিদ্ধান্ত লৈছে নামাকৰণৰ কাৰণে, তাৰ কাৰণে আমি এই অঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহ আমি ধন্যবাদ জনাইছোঁ অসম চৰকাৰক। লগতে এটা আমাৰ দাবী আছে, আমাৰ এই অঞ্চলত বৰ্তমান 21 মানে 2021 23 বন্ধ হৈ থকা মানে আমাৰ যিটো বিমান চলাচল বন্ধ হৈ আছে সেইটো সোনকালে চালু কৰিব লাগে, কাৰণ এইটো অঞ্চলৰ অকল ধুবুৰী কোকৰাঝাৰ জিলাৰ নহয়, এই অঞ্চলৰ আমাৰ নৰ্থ বেংগল বঙাইগাঁও গোৱালপাৰা বিভিন্ন ঠাইৰ মানুহ এই অঞ্চলত এই বিমানৰ সুবিধাখিনি পাইছিল আৰু অতি সোনকালে এইটো আৰম্ভ কৰিব লাগে। এই ক্ষেত্ৰত অসম চৰকাৰে যিবোৰ পদক্ষেপ ল'ব লাগে সোনকালে ল'ব লৈ সেইটো আলোচনা কৰি বিমানটো চালু কৰিব লাগে। বিমানবন্দৰ নহয় আমি অতিহে দুখিত, যিহেতু আগত চলাচল হৈছিল ইয়াৰ নামনি অসমৰ একাংশ আৰু উত্তৰবংগ একাংশ আমাৰ এই বিমান চলাচল দিয়ে যাতায়াত কৰিছিল, তেতিয়া মানুহৰ সুবিধা হৈছিল। এই সুবিধাটো হঠাৎ বন্ধ হোৱাত সকলৰ কাৰণে অতি মৰ্মাহত হৈছিল। সেইকাৰণে চৰকাৰক অনুৰোধ কৰিছোঁ যাতে অসম চৰকাৰ, বিচাৰ চৰকাৰ আৰু লগতে কেন্দ্ৰীয় চৰকাৰ উভয়ে মিলি পেলাই যাতে বিমান চলাচলটো সোনকালে কৰে, এতিয়া আমি ৰাইজৰ পৰা আমি দাবী কৰিছোঁ।